বন্ধুসকল, থাম্বনেইল চাই হয়তো গম পাইছেই যে আজি আমি কাৰ বিষয়ে আলোচনা কৰিম। হয় বন্ধুসকল, আজি আমি অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱা শ্যামখৰ চিনেমাখনক লৈ যি বিতৰ্কৰ সন্মুখীন হৈ আছে তাৰ ওপৰত আলোচনা কৰিম। বৰ্তমান ছ'চিয়েল মিডিয়াত আইমি বৰুৱাক লৈ বহুতে বহুত নিউজ উলিয়াই আছে। বহুকেইটা নিউজ চেনেলে এনেকৈও কৈছে যে জেললৈ প্ৰেৰণ কৰা হ'ব নেকি আইমি বৰুৱাক। এই কথাটো সঁচা নে মিছা তাৰ ওপৰত ৰিয়েক্ট কৰি আইমি বৰুৱাই নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ যোগেদি লিখিছে যে শ্যামখৰ ছবিখন কিছু কাকত, গ্ৰন্থ, আলোচনী আৰু কিছু ব্যক্তিৰ পৰা লাভ কৰা তথ্যৰে ঠাইখনক জানিবলৈ আমি আধাৰ হিচাপে লৈ কাহিনীভাগ আগবঢ়াই নিছোঁ যদিও ইয়াৰ কাহিনী সকলো ফালৰ পৰাই সম্পূৰ্ণ কাল্পনিক। ছবিখনৰ জৰিয়তে আমি কেতিয়াও কাৰো আবেগ আৰু স্বাভিমানৰ আঘাত কৰিব বিচৰা নাই। কেৱল মাত্ৰ ঠাইখিনিৰ সৌন্দৰ্য, স্থানীয় ভাষা, সাজপাৰ আদিক সমাজৰ দৃষ্টি আকৰ্ষণ কৰা প্ৰয়াস কৰিছিলোঁ। তথাপিও যদি কাৰোবাৰ কোনো ক্ষেত্ৰত আঘাত দিছোঁ তাৰ বাবে আমি ক্ষমা প্ৰাৰ্থী। বন্ধুসকল, তেওঁ এনেদৰে নিজৰ ছ'চিয়েল মিডিয়াৰ যোগেদি অসমবাসী ৰাইজৰ পৰা ক্ষমা বিচাৰিছে। তেওঁ ক্ষমা কৰাৰ যোগ্য হয়নে নহয় আপোনালোকে তলত কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।